বাৰিষা আহিল। গাঁৱে গাঁৱে আৰম্ভ নাও নিৰ্মাণ। এইখন তিয়কৰ ইন্দিৰা আদৰ্শ গাঁও। সমাগত বাৰিষাৰ পূৰ্বে নাও নিৰ্মাণ কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বানাক্ৰান্ত অঞ্চললৈ নাও প্ৰেৰণ কৰে গাঁওখনৰ শিল্পীসকলে। বাৰিষা আহিলে গাঁওবাসীয়ে ইখনৰ পিছত সিখন নাও নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰে। লক্ষ্য, বানাক্ৰান্তক নাও যোগান ধৰা। ইয়াত আমাক চৰকাৰে পুনৰ সংস্থাপন দিছিলে। আমাক 53টা পৰিয়াল, দুটাই শিল্পী, এটা আমাৰ নাও শিল্পী। এই নাও শিল্পীটো বনোৱা হয় বানপানীৰ কাৰণে, মহ গৰু মানুহ এইখিনি জীয়াই থাকিবৰ কাৰণে। কিন্তু এতিয়া আমি যিটো ধৰণে আমি চৰকাৰে আমাক আনি ইয়াত থলেহি, তেনেধৰণে আমি চৰকাৰৰ পৰা একো সাহাৰ্য পোৱা নাই। 2004 চনত মাজুলীৰ শালমৰাৰ বৰলুইটৰ ভয়াবহ খহনীয়াত আক্ৰান্ত হোৱা 53টা পৰিয়াল সংস্থাপন দি নিৰ্মাণ কৰিছিল এই গাঁওখন। আৰু তেতিয়াৰে পৰাই এই গাঁওখনৰ বাসিন্দাসকলে যোৰহাট, শিৱসাগৰ, কাজিৰঙা আদিৰ বানাক্ৰান্ত ৰাইজক নাও যোগান ধৰি নিজৰ পৰিয়াল পোহপাল দি আহিছে। নাও আমি বনাওঁ মানে নৈপৰীয়া মানুহৰ কাৰণে। কিন্তু নাৱৰ যিটো এতিয়া বৰ্তমান কাঠপাতৰ দাম, খিলি গজালৰ যিখিনি দাম, সেইখিনিৰ মতে আমি বিশেষ লাভৱান হ'বগৈ নোৱাৰোঁ, কষ্ট চাই। চৰকাৰী কোনো সাহাৰ্য অনুদান নোহোৱাকৈ গাঁওখনৰ নাও নিৰ্মাণকাৰী শিল্পীসকলে নাওসমূহ নিৰ্মাণ কৰি আহিছে যদিও নাও বিক্ৰী কৰি আৰ্থিকভাৱে সবল হ'ব পৰা নাই শিল্পীসকল। দিগন্ত হাজৰিকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।